কৃষ্ণ হে সাধু, আপোনাৰ সবক ভাগৱত জ্ঞান ভক্তি মঞ্চলৈ সেৱা সহকাৰে আদৰণি জনাইছোঁ। আজি আপোনাৰ সবলৈ কৃষ্ণ কথা লৈ আহিছোঁ। কৃষ্ণ উদ্ধৱ সংবাদ শ্ৰীমদ ভাগৱতৰ একাদশ স্কন্ধৰ কৃষ্ণ উদ্ধৱ সংবাদৰ যি পদ ছন্দৰ পৰা উদ্ধৃত, এয়া ভাগৱত পাঠ হে সাধুহক শ্ৰৱণতে মুকুতি মিলে। আহকচোন কৃষ্ণ উদ্ধৱ সংবাদ আমি একেলগে শ্ৰৱণ কৰোঁ। কৃষ্ণ শংকৰ গুৰু, এয়া আপোনাৰ সবলৈ লৈ আহিছোঁ ভাগৱত পাঠ কৃষ্ণ। শুনা সভা সত পদ মহাভাগত, নাহি সুখ শান্তি তাপ ময় বিষয়ত, এ দেখি উপ কেনে মহা মহন্তৰু দুখ, জানি আহুয়ো কয়াৱে কৃষ্ণ তসমুখ, তপধৰ্ম আচৰি স্বৰ্গ কলাগি যায়, শুনিও কেনে স্বৰ্গ বাসীৰ বিলাই, নাৰকিক শুনে সদা যাতনায়াস, কেতিখনে পৰে তৈতে নেৰাই কুত্ৰাস, নাহি তুষ্টি ভুঞ্জে যদি বস্তু দেৱ ভোগ, কাটি বাৰ বন্দী কখুৱাৱে যেন ভোগ, পুণ্যক্ষয় ভৈলে যিটো সেৱে দিব নাৰী, বিমানৰ দেহম্বে পেলাৱৈ ধংকা মাৰি, দেৱ পুঁজি যিটো কাটি আছে হংস সাগ, অস্ত ধৰি সিটো শিৱে লাতলৈ লাগ, কাটে শুনছে কাঢ়ে মুত মোৰে বেৰা হানে, সাহী ঘাৰ মুচৰন্তে চাৰে পৰি প্ৰাণে, যাতনা ভুঞ্জিবে লাগি মৰি মৰিয়ে জীৱে, ক্ৰাক গ্ৰীতহে মাংস চিন্দি তাৰতে জপিয়ে, ত্ৰাহি ত্ৰাহি বুলি কৰে আকৰ্ণ শব্দ, দেখা ধৰ্মী কৰ্মী নেৰাই যাতনায়া পদ, ও জানিয়া সত্ৰৰে লৈও কৃষ্ণ তৰণ, কৃষ্ণ গুণ নাম কৰা শ্ৰৱণ কীৰ্তন, তেবে খেৰাই বা ঘোৰ সংসাৰৰ পাপ, বোলা ৰাম ৰাম তৰা যাতনা সন্তাপ, হৰি ৰাম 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 ৰাম, এ দেৱে খেৰাই বা ঘোৰ সংসাৰৰ পাপ, বোলা ৰাম ৰাম তৰা যাতনা সন্তাপ, হৰি ৰাম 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 কৃষ্ণ। সেই সাধুসৱ আপোনাৰ সবে শেষলৈকে শ্ৰৱণ কৰাৰ কাৰণে আপোনাৰ সবক সেৱা জনাইছোঁ। পুনৰ এটি নতুন বিষয় লৈ আপোনাৰ সবৰ মাজলৈ আহি আছোঁ। কৃষ্ণ শংকৰ।